মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু তোমালোকৰ যি দৈনন্দিন অধ্যয়ন কাৰ্য সেয়া তোমালোকে খুব সুন্দৰকৈ নিয়াৰিকৈ চলাই আছা। আজি পুনৰ এটা নতুন বিষয় লৈ তোমালোকৰ সন্মুখত আলোচনা কৰোঁ বুলি আগবাঢ়িছোঁ। আশা কৰোঁ তোমালোকে সহযোগিতা কৰিবা। গতিকে তোমালোকৰ সহযোগিতা কামনা কৰি আৰু তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মই মোৰ আজিৰ পাঠদান কাৰ্য আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। এই পাঠদান কাৰ্যৰ পৰা তোমালোকৰ যদি অকণমান হ'লেও কিবা এটা লাভ হয় তেতিয়াহ'লে মোৰ শিক্ষকতা জীৱন মই ধন্য হ'ব বুলি গণ্য কৰোঁ। তেতিয়া আহা আজি আমি এটা নতুন বিষয় শিকাৰ আনন্দ লাভ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ প্ৰথমখন কাকত ব্যষ্টিবাদী অৰ্থবিজ্ঞান তাৰ বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰি আছিলোঁ। ইতিমধ্যে আমি চতুৰ্থ অধ্যায় পালোঁগৈ, কিন্তু তথাপিতো তৃতীয় অধ্যায়ৰ এটা বিষয় আমি এৰি গৈছিলোঁ। আজি সেই তৃতীয় অধ্যায়ৰ সেই এৰি যোৱা বিষয়টোৰ সম্পৰ্কে অকণ আলোচনা কৰিম। বিষয়টো আন একো নহয় যে আমাৰ সাধাৰণতে এই অধ্যায়টোৰ পৰা বিভিন্ন গাণিতিক সমস্যা আমাৰ পৰীক্ষাত আহে বা বিভিন্ন আমাৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ। এতিয়া আমি এটা প্ৰশ্ন তোমালোকৰ স্ক্ৰীনত ইতিমধ্যে প্ৰশ্ন নম্বৰ দেখাইছোঁ যে এখন প্ৰতিষ্ঠানৰ হস্তকালীন মুঠ ব্যয় টোটেল কষ্ট দিয়া হৈছে। প্ৰতিষ্ঠানটোৰ TFC টোটেল ফিক্সড কষ্ট, TVC টোটেল ভেৰিয়েবল কষ্ট, AFC এভাৰেজ ফিক্সড কষ্ট, ABC এভাৰেজ ভেৰিয়েবল কষ্ট, AC গড় ব্যয় এভাৰেজ কষ্ট আৰু MC মাৰ্জিনেল কষ্ট প্ৰান্তিক ব্যয় অনুসূচীসমূহ নিৰ্ণয় কৰা। আমাৰ কিউ পৰিমাণ দিয়া আছে আৰু মুঠ উৎপাদন দিয়া আছে আৰু TC টোটেল কষ্ট মুঠ উৎপাদন ব্যয় আমাক দিয়া আছে। তোমালোকে ইতিমধ্যে স্ক্ৰীণত প্ৰশ্নটো দেখিছা। সাধাৰণতে কি হয়, এনেকুৱা ধৰণৰ গাণিতিক প্ৰশ্ন আমাৰ প্ৰতিটো পৰীক্ষাত আমাৰ অহাটো নিশ্চিত আৰু আমাৰ ইকনমিক্সৰ ছাত্ৰ ছাত্ৰীসকলে এনেধৰণৰ প্ৰশ্নবিলাক অকণমান জটিল অনুভৱ কৰে। কিন্তু ক'বলৈ গ'লে আচলতে কোনো ধৰণৰ জটিলতা নাই, একেবাৰে সহজ এটা প্ৰশ্ন। তোমালোকে যদি কনচেপ্টটো ক্লিয়াৰ হৈ যায়, তোমালোকৰ ক্লিয়াৰ কৰি লোৱা, তেতিয়া তোমালোকে দেখিবা খুব সহজতে তোমালোকে পৰীক্ষাত এটা 6 নম্বৰ পাবলৈ সক্ষম হ'বা। এতিয়া প্ৰশ্নটোলৈ আহোঁ। ইয়াত চোৱা 2012-18 বৰ্ষত এইটো প্ৰশ্ন আহিছে, একেধৰণৰ প্ৰশ্ন এটা পৰীক্ষাত অহাটো 100% খাটাং। ইয়াত দুটা বস্তু দিয়া আছে, আমাক মুঠ উৎপাদন দিয়া আছে আৰু মুঠ ব্যয় দিয়া আছে। মুঠ উৎপাদন চোৱা কিউ 0, 1, 2, 3, 4, 5 এনেদৰে উৎপাদনৰ পৰিমাণ বৃদ্ধি কৰি যোৱা হৈছে আৰু উৎপাদনৰ পৰিমাণ বৃদ্ধি হৈ যোৱাৰ লগে লগে আমাৰ মুঠ ব্যয় টোটেল কষ্ট আমাৰ বৃদ্ধি হৈ গৈছে। উৎপাদন শূন্য অৱস্থাত আছে, টোটেল কষ্ট মুঠ ব্যয় 10, তাৰ পৰা উৎপাদন বঢ়াৰ লগে লগে 30, 45, 55, 70, 90 এনেদৰে বৃদ্ধি হৈছে। এতিয়া আমাৰ এই তালিকাত আমাৰ পৰীক্ষাত কেৱল দুটা বস্তু দিয়া থাকিব। ইয়াৰ পৰা আমাৰ TFC টোটেল ফিক্সড কষ্ট মুঠ স্থিৰ ব্যয়, TVC টোটেল ভেৰিয়েবল কষ্ট মুঠ পৰিৱৰ্তনশীল ব্যয়, AFC এভাৰেজ ফিক্সড কষ্ট গড় স্থিৰ ব্যয়, ABC গড় পৰিৱৰ্তনশীল ব্যয় এভাৰেজ ভেৰিয়েবল কষ্ট, SAC শ্বৰ্ট ৰাণ এভাৰেজ কষ্ট বা গড় ব্যয় আৰু SMC শ্বৰ্ট ৰাণ মাৰ্জিনেল কষ্ট বা প্ৰান্তিক ব্যয় আমাক নিৰ্ণয় কৰিবলৈ দিব। এতিয়া আমি কেনেদৰে উলিয়াম, এতিয়া চোৱা। প্ৰথমতে আমি TFCলৈ যাম, টোটেল ফিক্সড কষ্ট মুঠ স্থিৰ ব্যয়। আমি মুঠ স্থিৰ ব্যয় ইতিমধ্যে আলোচনা কৰোঁতে পাইছিলোঁ যে মুঠ স্থিৰ ব্যয় কোনটো কয়, যে উৎপাদন শূন্য অৱস্থাটো যিটো ব্যয় থাকে সেইটো হৈছে মুঠ স্থিৰ ব্যয় আৰু স্থিৰ ব্যয়টো সদায় স্থিৰ হৈ থাকে আৰু হস্ৰকালতহে কি হয় মুঠ স্থিৰ ব্যয় থাকে। তালিকাখনলৈ মন কৰা তোমালোকে, উৎপাদন শূন্য অৱস্থাত মুঠ ব্যয় 10, উৎপাদন শূন্যৰ পৰা একলৈ আহোঁতে মুঠ ব্যয় 30, তাৰমানে এই শূন্য অৱস্থাত যিটো থাকে মুঠ ব্যয় সেইটোকে হ'ব মুঠ স্থিৰ ব্যয়। গতিকে আমি যিকোনো এখন তালিকাত এই কথাটো সদায় মনত ৰাখিব লাগে যে যেতিয়া আমাৰ মুঠ উৎপাদন যেতিয়া শূন্য অৱস্থাত যিটো ব্যয় থাকে সেইটোৱে হ'ব আমাৰ মুঠ স্থিৰ ব্যয়। গতিকে শূন্য অৱস্থাত 10, গতিকে মুঠ স্থিৰ ব্যয় হ'ব 10। আৰু প্ৰতিটো ক্ষেত্ৰতে মুঠ স্থিৰ ব্যয় যিটো নামটোৱে স্থিৰ ব্যয় ই একে থাকিব। গতিকে উৎপাদন পৰিৱৰ্তন বা হ্ৰাস বৃদ্ধিৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই, ই সদায় স্থিৰ একে থাকিব। সেইকাৰণে প্ৰতিটো ক্ষেত্ৰতে মুঠ স্থিৰ ব্যয়টো আমি কিমান পাইছোঁ, 10 পাইছোঁ। ঠিক আছে, দ্বিতীয়টো কলম মুঠ পৰিৱৰ্তনশীল ব্যয় টোটেল ভেৰিয়েবল কষ্ট। আমি জানো যে মুঠ স্থিৰ ব্যয় আৰু মুঠ পৰিৱৰ্তনশীল ব্যয় দুয়োটা যোগ হ'লে আমি মুঠ ব্যয় পাওঁ, তাৰমানে TFC আৰু TVC এই দুটা যোগ কৰিলে আমি মুঠ ব্যয়টো পাব লাগিব। প্ৰথম ক্ষেত্ৰত চোৱা, মুঠ ব্যয় 10, TFC 10, গতিকে TVC কিমান হ'ব, 0 হ'ব আমি লিখা নাই। দ্বিতীয়টোত চোৱা, দ্বিতীয়টো ক্ষেত্ৰত আমাৰ মুঠ স্থিৰ ব্যয় 10, মুঠ ব্যয় 30, গতিকে মুঠ পৰিৱৰ্তনশীল ব্যয় কিমান হ'ব, 30ৰ পৰা 10, 20, যিহেতু দুইটা যোগ কৰি TFC আৰু TVC যোগ কৰি আমি TC পাব লাগিব। গতিকে TC বা TFCটো বিয়োগ কৰিলে আমি TVCটো পাম। 30ৰ পৰা 10 গ'লে 20, 45ৰ পৰা 10 গ'লে 35, 55ৰ পৰা 10 গ'লে 45, 70ৰ পৰা 10 গৈছে 60, 90ৰ পৰা 10 গ'লে 80, এনেদৰে আমি TVCটো উলিয়াই ল'ব পাৰিম, টোটেল ভেৰিয়েবল
কস্ট বা মুঠ পরিবর্তনশীল ব্যয়। কেবল মনে রাখব লাগে যে মুঠ ব্যয় হল মুঠ স্থির ব্যয় আর মুঠ পরিবর্তনশীল ব্যয়ের যোগফল। গতি যিকোনো একটা দিয়া থাকলে আনটোর পর আমি এই মুঠ ব্যয়ের পর বিয়োগ করে আমি আনটো উলিয়াব পাৰিম। ঠিক আছে, এবার আমি টি এফ সি লে যাম। টি এফ সি নয়, আমি টি এফ সি উলিয়াইছো, আমি এ এফ সি লে যাম। এ এফ সি এভারেজ ফিক্সড কস্ট গড় স্থির ব্যয়। এতিয়া মুঠ স্থির ব্যয় আমি জানো, মুঠ স্থির ব্যয় মানে দহ আমি প্রত্যেকতে জানো। এতিয়া আমি গড় স্থির ব্যয় এ এফ সি উলিয়াব লাগে। এভারেজ ফিক্সড কস্ট কেনেকৈ উলিয়াম, যে আমি টি এফ সি যেটা আমি মুঠ স্থির ব্যয় তাক আমি কিউ পরিমাণে উৎপাদনের পরিমাণে হরণ করে নিম, তেতিয়া আমি কি পাম, এ এফ সি গড় স্থির ব্যয়টো পাম। মুঠ স্থির ব্যয় মানে ইয়াক আমি কিউরে, এটো কিউরে আমি কি কইম, হরণ করিম। মুঠ স্থির ব্যয় কিউরে হরণ করলে আমি কি পাম, এ এফ সি গড় স্থির ব্যয় পাম। এতিয়া আমি চাও, প্রথম তো চাও কিউ শূন্য দহ, গতি এটো কি হব, শূন্য হব, আমি লিখা নাই। ইয়ার পিছত মুঠ স্থির ব্যয় দহ কিউ এক, গতি একে দহক হরণ করলে কি পাম, দহ। দুইরে দহক হরণ করলে পাঁচ, তিনিয়ে দহক হরণ করলে তিন দশমিক তিন, চারিয়ে দহক হরণ করলে দুই দশমিক পাঁচ, পাঁচে দহক হরণ করলে দুই। এনেদরে মুঠ স্থির ব্যয়ক উৎপাদনের পরিমাণে হরণ করলে আমি কি পাম, গড় স্থির ব্যয়টো পাম। ঠিক আছে, এবার আমি চাও এ বি সি এভারেজ ভেরিয়েবল কস্ট গড় পরিবর্তনশীল ব্যয়। গড় পরিবর্তনশীল ব্যয় গড় কল্প উলিয়াম, মুঠৰ পৰা উলিয়াম, তাৰমানে মুঠ পরিবর্তনশীল ব্যয় টি ভি সি, টি ভি সিক আমি কিউরে হরণ করিম। টি ভি সি কোনটো, এটা আমি উলিয়াই থৈছো ইতিমধ্যে, এটা উলিয়াই থৈছো, ইয়াক আমি কিউরে হরণ করিম। কিউ কোনকেইটা আছিলে, এইকেইটা জিরোৰ পৰা ফাইভ লৈ। প্রথমটো চোৱা, টি ভি সি প্রথমটো খালি থাকিব, যিহেতু নাই টি ভি সি, গতিকে এইটো খালি থাকিল এ ভি সি। এতিয়া দ্বিতীয়টো আমি চাওঁ, একেৰে বিশক হরণ করিলো কিমান হব, বিশ। দুইরে হরণ করলো পঁয়ত্রিশ, সোতর দশমিক পাঁচ, তিনিয়ে পঞ্চল্লিশ হরণ করলো পনের, চারিয়ে ষাঠি হরণ করলো পনের, পাঁচে আশি হরণ করলো ষোল্ল। এনেদরে আমি কি করিম, টি ভি সি টোটাল ভেরিয়েবল কস্ট মুঠ পরিবর্তনশীল ব্যয়ক কিউর পরিমাণে উৎপাদনের পরিমাণে হরণ করে কি পাম, আমি এ ভি সি গড় পরিবর্তনশীল ব্যয়টো পাম। ইয়ার পিছনে আসলে এস এ সি শর্ট টার্ম এভারেজ কস্ট বা গড় ব্যয়, হস্রকালীন গড় ব্যয় কোপা পাম, গড় ব্যয়টি কোপা পাম, মুঠ ব্যয়ের পর পাম। মুঠ ব্যয় কোনকেটা, এইকেটা আমাক মুঠ ব্যয় দিয়া আছে, তার মানে মুঠ ব্যয়ক আমি কিউরে হরণ করলে আমি গড় ব্যয়টো পাম। মুঠ ব্যয় আছে, কিউ আছে, শূন্যয় দশক হরণ করলে শূন্য খালি থাকিল, প্রথমটো একে ত্রিশক হরণ করলো ত্রিশ, দুইয়ে পঞ্চল্লিশক হরণ করলো বাইশ দশমিক পাঁচ, তিনিয়ে পঁচপন্ন হরণ করলো ওঠর দশমিক তিন, চারিয়ে সত্তর হরণ করলো সত্তর দশমিক পাঁচ, পাঁচে নব্বই হরণ করলো ওঠর পাঁচ। এনেদরে আমি কি করিম, এস এ সি মানে শর্ট টার্ম এভারেজ কস্ট বা গড় ব্যয় আমি কি পাম, হস্রকালীন গড় ব্যয়টো কোৰ পৰা পাম, মুঠ ব্যয়ক আমি কিউৰে হরণ করলে আমি গড় ব্যয়টো পাম। এতিয়া আমি শেষৰটো কলমলৈ যাওঁ, এস এম সি শর্ট টার্ম মার্জিনেল কস্ট বা যাক কোৱা হৈছে কি হৈছে, হস্রকালীন প্রান্তিক ব্যয়। প্রান্তিক শব্দটোৰ অর্থটো কৈছিলোঁ আমি যে অতিরিক্ত গোট উৎপাদন কৰিবলৈ যাওঁতে যিটো ব্যয় হয় সেইটোৱে আছিলে প্রান্তিক ব্যয়। এতিয়া আমি চাম মুঠ ব্যয়ৰ পৰা সদায় প্রান্তিক ব্যয় আমি নির্ণয় কৰিম। উৎপাদনৰ পৰিমাণ বৃদ্ধি হোৱাৰ লগে লগে মুঠ ব্যয়ৰ যি পৰিৱৰ্তন হয় সেয়াই হৈছে প্রান্তিক ব্যয়। প্ৰথমটো উৎপাদন শূন্য অৱস্থাত, মুঠ উৎপাদন দহ, শূন্যৰ পৰা যে এতিয়া একলে বৃদ্ধি হল উৎপাদনৰ পৰিমাণ, উৎপাদন ব্যয় কিমান হল, দহৰ পৰা ত্ৰিশ হল, কিমান বৃদ্ধি হল, বিশ বৃদ্ধি হল, দহৰ পৰা বিশ বৃদ্ধি হৈ ত্ৰিশ হল, গতিকে প্ৰান্তিক ব্যয় হব বিশ। আকৌ উৎপাদন একৰ পৰা দুই হওঁতে ত্ৰিশৰ পৰা কিমান হলগৈ, পঞ্চল্লিশ হল, মুঠ উৎপাদন বৃদ্ধি পালে, মুঠ ব্যয় বৃদ্ধি পালে, কিমান বৃদ্ধি পালে, ত্ৰিশৰ পৰা পঞ্চল্লিশ হওঁতে পোন্ধৰ বৃদ্ধি পালে, প্ৰান্তিক ব্যয় হব পোন্ধৰ। আকৌ ঠিক তেনেকে দুইৰ পৰা তিনি হৈছে কি হৈছে, পঞ্চল্লিশৰ পৰা পঁচপন্ন হৈছে মুঠ ব্যয়, তাৰমানে উৎপাদন বৃদ্ধিৰ লগে লগে মুঠ ব্যয়ৰ যি পৰিৱৰ্তন হৈছে কিমান বৃদ্ধি হৈছে, দহ, সেই দহ একক হব প্ৰান্তিক ব্যয়। ঠিক তেনেকে তিনিৰ পৰা চাৰি হওঁতে পঁচপন্নৰ পৰা সত্তৰ হৈছে পোন্ধৰ বাঢ়িছে, ঠিক সেইদৰে চাৰিটাৰ পৰা পাঁচ হওঁতে কিমান হৈছে, সত্তৰৰ পৰা নব্বৈ হৈছে, বিশ একক বাঢ়িছে, গতিকে সেইটোৱে হব প্ৰান্তিক ব্যয়। গতিকে ছাত্ৰ ছাত্ৰীসকল একেবাৰে সহজ এটা বিষয়, আমি জটিলভাৱে যদি লওঁ কথাটো জটিল হৈ পৰে, আসলে কনসেপচুয়ালি যদি ক্লিয়ার থাকে কথাটো, আমি এইকেইটা কথা যদি মনত রাখিব পাৰো, তেতিয়া গোটেই তালিকাখন আমাৰ কাৰণে একেবাৰে সহজ, সাধারণ পূরণ ধরনের অংক, গতিকে তাৰ লগত কোনো জটিলতা নাই। তোমালোকে অকণমান গুৰুত্ব দি যদি চোৱা তেতিয়া তোমালোকে
এই অধ্যায়টো এটা প্ৰশ্ন যেটো আহৰ নিশ্চিত এনেকুৱা ধৰণৰ এটা প্ৰশ্ন আহৰ নিশ্চিত গতিকে তোমালোকে সম্পূৰ্ণ নম্বৰ পাবলৈ সক্ষম হ'বা অকণমান গুৰুত্ব দি কথাটো চাবা গতিকে আৰু বিশেষ আলোচনা নকৰি ইমানতে আজি আমাৰ পাঠৰ সামৰণি মাৰোঁ পুনৰ এটা নতুন বিষয় লৈ তোমালোকৰ সন্মুখত উপস্থিত হ'ম গতিকে ধন্যবাদ।